হ্যালো বন্ধুসকল, আপোনালোকে চাই আছে এডুকেটো ক্লাছ আৰু মই ফাৰুকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ। আজি আমি আপোনালোক লৈ মেথামেটিক্সৰ কেইটিমান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈ আহিছোঁ, যিবিলাক আপোনালোকৰ বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ উপযোগীকৈ ৰেডি কৰা হৈছে। আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ৰাখিব, কাষত থকা বেল আইকনটো দবাই দি আমাৰ লগতে থাকিব আৰু ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই যাব। আহক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। নাম্বাৰ ওৱানত আহিল বৃত্তৰ পৰিধি আৰু তাৰ ব্যাসৰ অনুপাতক কি বুলি কোৱা হয়। বৃত্তৰ পৰিধি মানে সম্পূৰ্ণ ৰাউণ্ডটো, আৰু ব্যাস হ'ল ইটো মূৰৰ পৰা সিটো মূৰলৈ মাজেৰে কেন্দ্ৰবিন্দুৰ মাজেৰে যোৱা ৰেখাডালকে কোৱা হ'ব ব্যাস। এই দুটাৰ অনুপাতটো হ'ল অপশ্যন নম্বৰ ক পাই। পাইটো হ'ল বৃত্তৰ পৰিধি আৰু ব্যাসৰ অনুপাত। নাম্বাৰ টুত আহিল 45 ডিগ্ৰী কোণটো, স্থূলকোণ, সূক্ষ্মকোণ, সমকোণ, সৰলকোণ। সৰলকোণ হ'ল 180 ডিগ্ৰী, সূক্ষ্মকোণ হ'ল 90 ডিগ্ৰীতকৈ কম, আৰু স্থূলকোণ 90 ডিগ্ৰীতকৈ বেছি, সমকোণ হ'ল 90 ডিগ্ৰী। এই ক্ষেত্ৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ খ সূক্ষ্মকোণ। 50 ডিগ্ৰীটো 90 ডিগ্ৰীতকৈ কম, সেয়েহে এইটো হ'ব সূক্ষ্মকোণ। নাম্বাৰ থ্ৰীত আহিল তলৰ কোণটো পূৰ্ণ সংখ্যা কিন্তু স্বাভাৱিক সংখ্যা নহয়। তেনেহ'লে পূৰ্ণ সংখ্যা কাক কয়, স্বাভাৱিক সংখ্যা কাক কয়, এইটো আমাক জানিব লাগিব। স্বাভাৱিক সংখ্যা হ'ল একৰ পৰা আৰম্ভ হয় আৰু পূৰ্ণ সংখ্যা হ'ল জিৰ'ৰ পৰা আৰম্ভ হয়। স্বাভাৱিক সংখ্যাৰ মাজত জিৰ'টো নাই কিন্তু জিৰ'টো পূৰ্ণ সংখ্যাত আছে। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ ক জিৰ'। নাম্বাৰ ফ'ৰত আহিল গ্ৰাম প্ৰতি ঘন চেণ্টিমিটাৰ কিহৰ একক। ইয়াত চাৰিটা অপশ্যন দিছে, তাৰ ভিতৰত কোনটোৰ একক হ'ব। ইয়াত চাওক প্ৰতি ঘন, গ্ৰাম প্ৰতি ঘন, ঘনৰ কথা কোৱা হৈছে, সেইকাৰণে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ গ ঘনত্ব। ঘনত্বৰ একক হ'ল গ্ৰাম প্ৰতি ঘন চেণ্টিমিটাৰ। নম্বৰ ফাইভত আহিল এক সপ্তাহত কিমান মিনিট, এটা সপ্তাহত কিমান মিনিট থাকে, এইটো যদি উলিয়াব বিচাৰে তেনেহ'লে আপোনালোকে প্ৰথমতে এক সপ্তাহ মানে 7 ডেজ, 7 × 24 × 60, এইখিনি কৰিলে অপশ্যন নম্বৰ ক 100080 এইটো পাব, এইটোৱে হ'ব শুদ্ধ উত্তৰ। নাম্বাৰ ছিক্সত আহিল তলৰ শ্ৰেণীটোৰ চতুৰ্থ পদটো কি হ'ব। ইয়াত 4 নম্বৰ পদটো কি হ'ব, তেনেহ'লে বাকী তিনিটাৰ আমি ছিকুৱেঞ্চটো চাই ল'ম। প্ৰথমৰটো 7ৰ পৰা আৰম্ভ হৈছে, তাৰপিছৰটো 8ৰ পৰা আৰম্ভ হৈছে, তাৰপিছৰ পৰা 9ৰ পৰা আৰম্ভ হৈছে, তেনেহ'লে তাৰ পিছৰটো 7ৰ পৰা আৰম্ভ হ'ব। আকৌ অপশ্যন নম্বৰ ঘৰটো শুদ্ধ উত্তৰ হ'ব। নম্বৰ 7ত আহিল এটা সৰল কোণৰ মান, এটা সৰল কোণত কিমান ডিগ্ৰী কোণ থাকে। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ খ 180 ডিগ্ৰী, 180 ডিগ্ৰী থাকে, অৰ্থাৎ এটা সৰল কোণ ইকুৱেল টু দুটা সমকোণ। নম্বৰ 8ত আহিল তলৰ কোণটো গোটা বা ত্ৰিমাত্ৰিক বস্তু নহয়। এতিয়া দ্বিমাত্ৰিক আৰু ত্ৰিমাত্ৰিক বস্তুটো কেনেকুৱা এইটো আমি জানিব লাগিব। অলপ সহজ কথাত আমি এক কথাত ক'ব পাৰি, যি বস্তুটো মাটিত পেলাই থ'লে মাটিৰ লগত মিলি থাকিব তাকে আমি দ্বিমাত্ৰিক বুলি ক'ব পাৰি, আৰু মাটিৰ পৰা অলপ ওখ হৈ থাকিলে তাকে আমি ত্ৰিমাত্ৰিক বুলিব পাৰিম। এই ক্ষেত্ৰত ত্ৰিমাত্ৰিক নহয় অপশ্যন নম্বৰ ঘ বৃত্ত, বৃত্তটো ত্ৰিমাত্ৰিক এটা বস্তু নহয়। নম্বৰ 9ত আহিল সময় জোখাৰ প্ৰাথমিক একক কি, মিনিট, ঘণ্টা, ছেকেণ্ড আৰু দিন, তাৰে ভিতৰত শুদ্ধ উত্তৰটো হ'ব ছেকেণ্ড। সময় জোখাৰ প্ৰাথমিক এককটো হ'ল ছেকেণ্ড। নম্বৰ 10ত আহিল তলৰ শ্ৰেণীটোৰ তৃতীয় পদটো কি হ'ব। ইয়াত 4টা দিয়া আছে, তাৰ মাজত তৃতীয় নম্বৰটো গেপ আছে, এইটো আচলতে কি হ'ব। ইয়াৰ শুদ্ধ উত্তৰ আমি বিচাৰিব লাগিলে আমি কোনটো ছিকুৱেঞ্চত আছে, এইটো চিৰিয়েলটো কেনেকুৱা আছে সেইটো বিচাৰিব লাগিব প্ৰথমতে। তেনেহ'লে 65 আৰু 53 যদি আমি পাৰ্থক্যটো উলিয়াওঁ, পাৰ্থক্য হ'ব 12। এবাৰ 53ৰ পৰা 12 মাইনাছ কৰিলে 41, অৰ্থাৎ গ নম্বৰটো শুদ্ধ উত্তৰ, 41টো হ'ব তৃতীয় পদ। 11 নম্বৰত আহিল জ্যামিতিৰ সংগামতে বিন্দুৰ দিগ নাই, প্ৰস্থ নাই, বেদ নাই, একোটোৱেই নাই। তেনেহ'লে ইয়াত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ঘ একোৱেই নাই। জ্যামিতিক সংগামতে বিন্দুৰ দিক, প্ৰস্থ আৰু বেদ কোনোটোৱেই নাই, অপশ্যন নম্বৰ ঘটো হ'ব শুদ্ধ উত্তৰ। নম্বৰ 12ত আহিল যদি এটা সংখ্যাৰ শেষৰ অংকটো 2, 4 বা 8 হয় তেন্তে হ'ব। ইয়াত 4টা অপশ্যন দিছে, তাৰ ভিতৰত মানে অপশ্যন নম্বৰ ঘটো হ'ব শুদ্ধ উত্তৰ, কাৰণ 2ৰে হৰণ যাব। যদি কোনো এটা সংখ্যাৰ শেষৰ অংকটো 2, 4, 6, 8 বা 0 থাকে তেন্তে 2ৰে বিভাজ্য হয়। নম্বৰ 13ত আহিল কিহৰ একক চি জি এছ আৰু এম কে এছ দুয়োটা পদ্ধতিতে একে। জোখৰ মানে জুখিব পৰা একক দুটা ছিষ্টেমত আমি পাব পাৰি, এম কে এছ আৰু চি জি এছ, এই দুয়োটা পদ্ধতিতে একেই, কোনটো মানে কিহৰ এককটো। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ক সময়, সময়ৰ এককটো দুয়োটা পদ্ধতিতে একে হয়। নম্বৰ 14ত আহিল সমান্তৰাল সৰল ৰেখাই, চাৰিটা অপশ্যন দিছে, কেতিয়াবা কটাকটি কৰে, কটাকটি কৰেই, কটাকটি
একেবারে নকৰে, ৰেখাৰ দূৰত্ব লাহে লাহে কমি আহে। শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ ব, কটাকটি একেবাৰে নকৰে। দুটা সৰল সমান্তৰাল সৰল ৰেখাই কেতিয়াও কটাকটি নকৰে। আপোনালোকে উদাহৰণ হিচাপে ট্ৰেইনৰ যিটো লাইন আছে সেইটো চাব পাৰে। নম্বৰ 15 আহিল আয়তীয় ঘনকৰ এটা উদাহৰণ হ'ল। তলত চাৰিটা বস্তুৰ নাম দি আছে, কোনটো আয়তীয় ঘনকৰ উদাহৰণ। বন্ধুসকল, ভিডিঅ'টো কেনে পালে এটি কমেণ্ট কৰি জনাই দিব, আৰু যদি ভাল লাগে নিশ্চয় এটি লাইক কৰি দিব। আৰু আমাৰ আজিৰ শেষৰটো প্ৰশ্নৰ উত্তৰ হ'ব বাকচ, অপশ্যন নম্বৰ গটো শুদ্ধ উত্তৰ। সুস্থ থাকক, সবল থাকক, সদায় এডুকেটৰ প্লাছৰ লগত জড়িত হৈ থাকক। ধন্যবাদ, জয় হিন্দ।